68 বছৰীয়া হল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। 1950 চনৰ 17 ছেপ্টেম্বৰত জন্মগ্ৰহণ কৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 68 সংখ্যক জন্মদিন পালন কৰে বাৰাণসীৰ এখন প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীৰ সৈতে। বিগত 4 বছৰত প্ৰধানমন্ত্ৰী গৰাকীয়ে নিজৰ সংসদীয় সমষ্টি 14 নম্বৰ বাৰৰ বাবে ভ্ৰমণ কৰে। উপজা দিনটোত প্ৰধানমন্ত্ৰী গৰাকীক কাষত পাই উৎফুল্লিত হৈ উঠে বাৰাণসীবাসী। প্ৰধানমন্ত্ৰী গৰাকীৰ জন্মদিনত গৃহমন্ত্ৰী ৰাজনাথ সিং, কংগ্ৰেছৰ সভাপতি ৰাহুল গান্ধী, বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ, বিভিন্ন ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলৰ লগতে ভিন ভিন দলৰ নেতা কৰ্মীয়ে শুভেচ্ছা জ্ঞাপন কৰে প্ৰধানমন্ত্ৰী মোদীক। বলিউডৰ একাংশ অভিনেতা অভিনেত্ৰী প্ৰযোজক পৰিচালকসকলেও প্ৰধানমন্ত্ৰী গৰাকীক উপজা দিনৰ উলগ জচাৰ লগতে মোদীৰ দীৰ্ঘায়ু আৰু সুস্বাস্থ্যৰ কামনা কৰে। माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी, आपको जन्मदिवस की हार्दिक शुभकामनाएं। मैं और मेरी पूरी टीम आपकी दीर्घ आयु की प्रार्थना करते हैं और आपको आपके प्रयासों के लिए, खासकर बेटी बचाओ अभियान के लिए बहुत बहुत सराहना करते हैं। आने वाले वक्त में आपको बहुत कामयाबी मिले। जय हिंद। মোদীৰ জন্মদিনত পিছ পৰি নাথাকিল অসমো। অসমৰ বিভিন্ন প্ৰান্তৰ লগতে লংকাত ভাৰতীয় জনতা যুৱ মৰ্চাই প্ৰধানমন্ত্ৰী গৰাকীৰ জন্মদিন উপলক্ষে সেৱা দিৱস পালন কৰে। আমাৰ সন্মানীয় ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন, আৰু সেই জন্মদিনটো গোটেই ভাৰতবৰ্ষতেই সেৱা দিৱস হিচাপে পালন কৰা হয়। স্বচ্ছতাই পৰম ধৰ্ম এই উদ্দেশ্য আগত ৰাখি আজি আমি স্বচ্ছ ভাৰতৰ কাৰ্যসূচী হাতত লৈছোঁ। ভাৰতীয় জনতা যুৱ মৰ্চা অসম প্ৰদেশৰ সহযোগত আৰু ভাৰতীয় জনতা যুৱ মৰ্চা হোজাই জিলা সমিতিৰ উদ্যোগত এই কাৰ্যসূচীৰ শুভাৰম্ভণি ঘটাইছে। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ,